2014 চনৰ 15 জুলাই তাৰিখে আমাৰ ওপৰত সভাপতিৰ দায়িত্ব নিয়স্ত হৈছিল এটা জটিল সন্ধিক্ষণত এই গুৰু দায়িত্ব আমাৰ কান্ধত দিছিল যোৱা সময়ছোৱাত দলৰ সতীৰ্থসকলৰ সম্পূৰ্ণ সহযোগিতাৰ বাবে আন্তৰিকতাৰ বাবে যোৱা 10টা বছৰ দলটোৰ হকে ৰাইজৰ হকে কাম কৰাৰ সুযোগ লাভ কৰিছো তাৰ বাবে মই আটাইকে আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো আপোনালোকে জানে যে 2014 চনৰ যি লোকসভা নিৰ্বাচন হৈছিল আমি কোনো এটা সিটত জয়ী হ'ব পৰা নাছিল লোকসভা সিট বুলি নহয় লোকসভাৰ অন্তৰ্গত বিধানসভা সমষ্টিসমূহৰ কোনো এখনত আমি জয়লাভ কৰা নাই আমাৰ এটাই লক্ষ্য আছিল যে দলটোৰ শক্তি বৃদ্ধি কৰিব লাগে দললৈ নতুন তেজৰ আমদানি কৰিব লাগে আৰু 2024 চনটো আমাৰ শক্তি বৃদ্ধিৰ বছৰ হ'ব বুলি মই আগতেকে কৈছিল আৰু কৈছিল যে লোকসভাত আমাৰ আসন নিশ্চিত হ'ব তো আমাৰ সৌভাগ্য যে সকলোৰে সহযোগত মিত্ৰ দল ৰাইজৰ সহযোগত আমাৰ দলীয় সতীৰ্থসকলৰ আপ্ৰাণ চেষ্টাত আমাৰ এগৰাকী প্ৰাৰ্থী এবাৰ সংসদৰ মজিয়ালৈ গৈছে মই সকলোকে ধন্যবাদ জনাইছো আজি আকৌ অসম্বিতে এই দিনটোতে আমি এক বৈঠকও অনুষ্ঠিত কৰিলো আৰু এই বৈঠকটো আমি আকৌ নতুনকৈ সংকল্প লৈছো যে অনাগত দিনবিলাকত দলটোক আমি কেনে ধৰণে শক্তিশালী কৰিম আৰু মই এটা কথা সদায় কওঁ যে অগপ শক্তিশালী হোৱা মানে অসমত আঞ্চলিকতাবাদ শক্তিশালী হোৱা আৰু আঞ্চলিকতাবাদ শক্তিশালী হোৱা মানে অসম সুৰক্ষিত হোৱা এই লক্ষ্যৰে দলৰ প্ৰতিজন কৰ্মীয়ে দলটোক শক্তিশালী কৰিবলৈ অনাগত দিনত পূৰ্বৰ দৰে পূৰ্বতকৈ অধিক ক্ষীপ্ৰ গতিত কাম কৰি যাব বুলি আমি গভীৰ আশাবাদী চাওক দলত এনে ধৰণৰ ঘাত প্ৰতিঘাতটো থাকিবই এটা দল আৰু আমাৰ দলটোৰ ইতিহাস উত্তৰণৰ আৰু বিপৰ্যয়ৰ ইতিহাস গতিকে তাৰ মাজতে ইমান দীঘলীয়া সময় দলটোত এনে গৰুৰ দায়িত্বত থাকি সেৱা কৰাৰ কাৰণে দলীয় সতীৰ্থসকলে যি সুবিধা দিছে মই তাৰ কাৰণে তেওঁলোকৰ ওচৰত চিৰকৃতজ্ঞ কাৰণ ইমান দীঘলীয়া সময় আমাৰ দল জন্মৰ পাছত সেৱা কৰাৰ সুযোগ দলৰ এই দায়িত্বত থাকি হয়তো আমাকেই প্ৰথম দিছে তাতো আপোনালোকে ৰুলছ পাৰ্লামেণ্টে আনিছে কমিউনিকেট কৰি নতুন কথা নহয় এতিয়া আৰু সেই কা সম্পৰ্কে মোৰ ক'বলগীয়া নতুনকৈ একো নাই আপোনালোকে দেখিছে যোৱা সময়ছোৱাত আমাৰ স্থিতি সম্পৰ্কে সমগ্ৰ অসমৰ মানুহে জানে ঠিক আছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ